নিশ্চয়কৈ গহপুৰ ছয়দোৱাৰ শিক্ষা খণ্ডৰ বহু প্ৰাথমিক বিদ্যালয় কিন্তু এতিয়াও সমস্যাৰে জৰ্জৰিত হৈ আছে আন্তঃগাঁথনিৰ ক্ষেত্ৰতে হওক বা শিক্ষা গ্ৰহণত শিক্ষাৰ্থীসকল যথেষ্ট সমস্যা ভোগ কৰি থাকিবলগীয়া হৈছে কিয়নো কোনো প্ৰাথমিক বিদ্যালয়ত শিক্ষক শিক্ষক শিক্ষয়িত্ৰীৰ সংখ্যা যথেষ্ট কম মই যিহেতু পূৱ পলংগু প্ৰাথমিক বিদ্যালয়ত উপস্থিত আছোঁ ইয়াতো প্ৰায় সোতৰ পৰা আশীগৰাকী শিক্ষাৰ্থী আছে দুগৰাকী শিক্ষয়িত্ৰী আছে তাৰে এগৰাকী হয়তো বিভিন্ন অফিচিয়েলি কাম কাজত বিভিন্ন সময়ত গৈ থাকিব লাগে অফিচ কাছাৰীয়ে আৰু তাৰপাছত যেতিয়া এগৰাকী শিক্ষাৰ্থী শিক্ষকে গোটেই দিনটো পৰিচালনা কৰিবলগীয়া হয় ঠিক আজিও সেই একেদৰে আমি দেখা পাইছোঁ যিহেতু দুগৰাকী শিক্ষয়িত্ৰী আছিলে এগৰাকী অফিচিয়েলি কাম কাজত যাবলগীয়া হ'ল এতিয়া আপুনি অকলে পাঠদান কৰি থাকিবলগীয়া হৈছে অ শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈকে মোৰ ছটা ক্লাছ তেনেকুৱা সমস্যা হয় সমস্যা মানে যথেষ্টখিনি সমস্যা হয় কাৰণ আমি দুগৰাকী শিক্ষয়িত্ৰী আছোঁ যদিহেও মানে বাইদেউ মানে অন অনবৰতে আমি হেৰি মিটিং মাটঙত গৈ থাকে সেইকাৰণে মোৰ অলপ অসুবিধা হয় অকলশৰীয়া হৈ পৰোঁ ইমানখিনি ল'ৰা ছোৱালী চম্ভালিবলৈ অলপ অসুবিধা হয় সেয়া আৰু বহা মেলাৰ ক্ষেত্ৰত কেনেকুৱা হয় শিক্ষাৰ্থীসকলক বহা মেলাৰ ক্ষেত্ৰত বাৰু ঠিকে আছোঁ আছে বাৰু

আৰু কি ক'ব আমাৰ ইয়াৰ ল'ৰা ছোৱালী ঢেৰ তাৰপিছত বাইদেউ দুগৰাকীয়ে আহে বাইদেউটো পটককৈ মেছেজ আহিলে মিটিঙলৈ যাবলগীয়া হয়েই আৰু তাৰপিছত আমিও চাবলগীয়া হয় ল'ৰা ছোৱালী এতিয়া নাচালেও উপায় নাই বাইদেউ অকলে কি কৰিব এতিয়া ক্লাছ ওৱানৰ পৰা ফাইভলৈকে ধৰকতো বহুত ল'ৰা ছোৱালী হয় সেইকাৰণে আমিও চাই মেলি দিওঁ তাতে ভাত পানীও ৰান্ধোঁ আৰু ল'ৰা ছোৱালীবিলাকক খোৱা বোৱা কৰোঁ আৰু হয় অঁ তিনিটা ক্লাছ থাকে এটা ৰুমত আৰু এটা ৰুমত তিনিটা ক্লাছ থাকে তাৰপিছত এগৰাকী এগৰাকী বাইদেৱে শিক্ষাদান কৰে তাৰপিছত আমাক মানে বিশেষ জৰুৰ মানে এজন শিক্ষা শিক্ষক লাগে নিশ্চয় আচলতে এটা কক্ষতে তিনিটাকৈ শ্ৰেণীক পাঠদান দিবলগীয়া হয় শিক্ষক শিক্ষয়িত্ৰীসকলে আচলতে যথেষ্ট সমস্যা হয় কিন্তু কাৰণ ক শ্ৰেণীৰ পৰা প্ৰথম দ্বিতীয় এটা কক্ষত থাকিব তৃতীয় চতুৰ্থ পঞ্চম এটা কক্ষত গতিকে তিনিটা ক শ্ৰেণীক কেনেদৰে পাঠদান দিব কেনেদৰে কি পদ্ধতিৰে আচলতে পঢ়াব যথেষ্টখিনি সমস্যা কিন্তু নোহোৱা নহয় প্ৰাথমিক বিদ্যালয়সমূহত গহপুৰৰ একাংশ প্ৰাথমিক বিদ্যালয় কিন্তু আজিও এনে সমস্যাৰে জৰ্জৰিত হৈয়ে কিন্তু শিক্ষক শিক্ষয়িত্ৰীসকলে পাঠদান দি থাকিবলগীয়া হৈছে আৰু বিশেষকৈ শিক্ষাৰ্থীসকলে যেতিয়া একেটা কক্ষতে তিনিটাকৈ ক্লাছ থাকিব উপায় নাই শিক্ষক শিক্ষয়ত্ৰীসকলৰ উপায় নাই কিয়নো আন্তঃগাঁথনি যেনেদৰে চৰকাৰে দিছে তেনেদৰে আচলতে তেওঁলোকে পঢ়াইছে কিয়নো এটা কক্ষতে তিনিটাকৈ শ্ৰেণী গতিকে তিনিটা শ্ৰেণীক বেলেগ বেলেগে বিষয়ত পাঠদান দিব লাগিব এগৰাকী শিক্ষয়িত্ৰীয়ে গতিকে বহু সমস্যা কিন্তু জৰ্জৰিত হৈ আছে গতিকে এনে সমস্যাসমূহ কিন্তু চৰকাৰৰ শিক্ষা বিভাগৰ দৃষ্টিগোচৰ হোৱা উচিত নাইবা এইসকল শিক্ষাৰ্থীয়ে আচলতে তেওঁলোকে বহু লো শিক্ষাৰ দিয়া দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰা পৰিয়ালৰ শিক্ষাৰ্থীসকল কিন্তু ইয়ালৈ আহে গতিকে পূব কলংপুৰ প্ৰাথমিক বিদ্যালয় কিন্তু একে সমস্যাৰে জৰ্জৰিত হৈ আছে সেয়ে চৰকাৰৰ দৃষ্টিগোচৰ কৰিছে ইয়াৰ শিক্ষক শিক্ষয়িত্ৰীসকলে যাতে ইয়াত পৰ্যাপ্ত শিক্ষক ইয়াত নিযুক্তি দিয়ে যাতে শিক্ষাৰ্থীসকলে যাতে উপযুক্ত শিক্ষা গ্ৰহণ কৰিব পাৰে 烧好了。 弄弄饭，啊。